हेलो फ्रेंड्स আজি মই পুনৰ আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো হয়তো ভিডিওটো চোৱাৰ আগতে আপোনালোকে সকলোৱে ভাবিছে যে ভাতনো কোনে বনাব নাজানে আজি যে মই ভাতৰ ৰেচিপি লৈ আহিছো তাতে আকৌ প্ৰেসাৰ কুকাৰত নহয় জানো প্ৰেসাৰ কুকাৰতেটো বেছি ইজি হয় কিন্তু মই আজি আপোনালোকক কেনেকুৱা ধৰণে বাসমতি চাউল বা যিকোনো ধৰণৰে চাউল এটা জৰজৰীয়া হৈ থকাটো কেনেকুৱাকে বনাব পাৰি তাকে দেখাবলৈ গৈ আছো আমি ভাত বনাব জানো কিন্তু ভাতটো কেতিয়াবা পানী বেছি হৈ যায় আমি যিকোনো কাৰি বা অকনমান গ্ৰেভি লগত খাব বিচাৰিলে জৰজৰীয়া ভাতটো বেছি ভাল লাগে আমি পাৰফেক্ট হিচাপত বনাব নোৱাৰো তেন্তে আহকচোন চাও কেনেকুৱা ধৰণে আপুনি বনাব পাৰিব তাৰ বাবে মই এক গিলাস বাসমতি চাউল লৈছো আৰু এই চাউলখিনি ভালদৰে 2-3 বাৰ ধুই 10 পৰা 15 মিনিট মান সময় ঠাণ্ডা পানীতে তিয়াই ৰাখিম আকৌ মই এচামুচমান সৰু চামুচেৰে নেমুৰ ৰস লৈছো ইয়াৰ হলনি আপুনি এচামুচমান ঘি ল'ব পাৰে আৰু যদি আধা চামুচমান নিমখ ইউজ কৰে ইয়াতে বেছি ভাল হয় 10-15 মিনিট মান পিছত মই চাউলখিনিৰ পৰা পানীখিনি ভালদৰে গুছাই লৈছো এতিয়া মই এটা কুকাৰত গুটেখিনি চাউল দি দিছো যেহেতু মই এক গিলাস চাউল লৈছিলো সেই অনুপাতে মই ইয়াতে পানী লম আৰু পানীৰ পৰিমাণটো জৰজৰীয়া ভাতৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় মই এক গিলাস চাউলৰ কাৰণে প্ৰথমতে এক গিলাস পানী দিছো তাৰ পিছত আকৌ আধা গিলাসতকৈ অকনমান কম পানী দিছো সৰু চামুচেৰে 3-4 চামুচমান পানী কমকৈ দিছো নেমুৰ ৰসখিনি দি দিছো ভালদৰে লৰাই দিছো যদি আপুনি আকৌ বেছি ভাল হোৱা বিচাৰিছে ভাতখিনি ইয়াতে সৰু চামুচেৰে আধা চামুচমান নিমখ দিব পাৰে বা আধা চামুচমান তেল দিব পাৰে ঘিও দিব পাৰে যিকোনো এটা বস্তু দিলেই হ'ল এতিয়া মই হাই ফ্লেমত এটা সিটি আহিবৰ কাৰণে দিম আৰু এটা সিটি অহাৰ পিছত গেছটো অফ কৰি দিম যেতিয়া প্ৰেসাৰখিনি ভালদৰে ৰিলিজ হৈ যাব কুকাৰটো ঠাণ্ডা হ'ব তাৰ পিছতহে আপুনি ঢাকনিখন খুলি ল'ব মাজতে আপুনি ঢাকনিখন নুখুলিব মই 15-20 মিনিট মান পিছত ঢাকনিখন খুলি লৈছো আৰু এই ভাতখিনি তলুপৰ কৰি দিছো তলুপৰ কৰি আপুনি যদি পাৰে যদি সময় থাকে হাতত আপুনি 5 মিনিট মান সময় এনেকুৱাকৈ ৰাখি দিব তেতিয়া আকৌ অলপ বেছি ভালকৈ জৰজৰীয়া হৈ থাকিব এতিয়া মই প্লেট এখনত উলিয়াই লৈ অকনমান ভাত আপোনালোকক দেখুৱাই দিছো এয়া দেখিব পাইছে ইমান ধুনিয়াকৈ ভাতখিনি এটা হৈ পৰিছে এসা ঠিক এনেকুৱা ধৰণে আপুনিও কেতিয়াবা পোলাওৰ নিচিনা নবনাই বাসমতি চাউল হওক বা যিকোনো চাউলে এনেকুৱা ধৰণে বনাব পাৰে যদি ভিডিওটো চাই ভাল পালে তেতিয়াহলে লাইক আৰু শেয়াৰ নিশ্চয় কৰিব এতিয়ালৈকে আহিছো ধন্যবাদ